হেল্ল' নমস্কাৰ ৱেলকাম টু এমজে ছাৰ ছাত্ৰ-ছাত্ৰীসকল দুটা অংকৰে গঠিত এটা সংখ্যাৰ বৰ্গ উলিয়াব তোমালোকে প্ৰায় সকলোৱে জানা আজি মই তোমালোকক এনেকুৱা এটা ট্ৰিক দিম মাত্ৰ 5 ছেকেণ্ড ব্যৱহাৰ কৰি তোমালোকে দুটা অংকৰে গঠিত এটা সংখ্যাৰ বৰ্গ উলিয়াব পাৰিবা প্ৰথমতে মই তোমালোকক বুজাই দিম তাৰ পিছত মই তোমালোকক প্ৰমাণ দিম কেনেকৈ মাত্ৰ 5 ছেকেণ্ডত দুটা অংকৰে গঠিত এটা সংখ্যাৰ বৰ্গ উলিয়াব পাৰি ছাত্ৰ-ছাত্ৰীসকল যদি আমি 74ৰ বৰ্গ উলিয়াব লাগে তেতিয়া হলে এই ট্ৰিকটো আমি কেনেকৈ ইউজ কৰিম 74 কেইটা অংক আছে দুটা অংক আছে আৰু আমি কি শিকিম দুটা অংকৰে গঠিত এটা সংখ্যাৰ বৰ্গ উলিয়াৰ যেটো সহজ ট্ৰিক যেটো ট্ৰিকৰ জৰিয়তে মাত্ৰ আমি 5 ছেকেণ্ডত ইয়াৰ বৰ্গ উলিয়াব পাৰো এই ট্ৰিকটোৰ মতে প্ৰথম অংকটো কি আছে 7 তো 7 যদি আমি বৰ্গ কৰি দিম অৰ্থাৎ 7 স্কয়াৰ 7 7 যা 49 ইয়াৰ যদি পিছৰ অংকটো চাব যা তোমালোকে পিছৰ অংকটোত কি আছে 4 আছে মানে 4 4 যদি আমি বৰ্গ কৰি দিম 4 4 যা 16 প্ৰথম ষ্টেপত তোমালোকে বুজি পাইছা প্ৰথম অংকটোৰ বৰ্গ দ্বিতীয় অংকটোৰ বৰ্গ তাৰ পিছত তোমালোকে প্ৰথম অংকটোৰ লগত দ্বিতীয় অংকটো পূৰণ দিবা 7 4 গুণ কি হ'ব 28 28 দুগুণ কি হ'ব 56 মানে 56 তো 7 4 যা 28 22 7 4 যা 28 22 যা 56 আৰু এই 56 টো আমি ইয়াৰে এটা অংক এৰি তাৰ পিছত আমি কোনটো লিখি দিম 56 টো লিখি দিম অৰ্থাৎ এইটো আৰু এইটো পূৰণ দিলে যেটো পূৰণফল পাম সেই পূৰণফলটো ইয়াৰে পৰা আমি এটা অংক এৰি তাৰ পিছত সেই পূৰণফলটো আমি ইয়াত লিখি দিম তাৰ পিছত এইখিনি আমি কি কৰিম যোগ কৰিম এটা এইখিনি যদি যোগ কৰো ইয়াত কি পাম আমি 6 1 + 6 কি হ'ব 7 9 আৰু 5 যোগ কৰিলে আমি কি পাম 9 5 14 14 ৰ 4 হাতে কিমান যাব 1 4 আৰু হাতে যাকে হতে কি হ'ব 5 5476 গতিকে 74 ৰ বৰ্গ কিমান 5476 এতিয়া মই তোমালোকক প্ৰমাণ দিম কেনেকৈ মাত্ৰ 5 ছেকেণ্ডত দুটা অংকৰে গঠিত এটা সংখ্যাৰ বৰ্গ উলিয়াব পাৰি আমি যদি 54 ৰ বৰ্গ উলিয়াব লাগে ঠিক আছে এইটো তোমালোকে চাবা কেনেকৈ মই 5 ছেকেণ্ডত ইয়াৰে কি উলিয়াম বৰ্গ উলিয়াম তো টাইম ষ্টাৰ্ট নাও 5 আছে 5 ৰ বৰ্গ 25 4 আছে 4 ৰ বৰ্গ কিমান হ'ব 16 তাৰ পিছত কি কৈছিলো 5 4 গুণ 20 20 গুণ কিমান হ'ব 40 তাৰ পিছত তোমালোকে যোগ কৰি দিয়া 6 1 5 + 4 9 আৰু 2 2916 এতিয়া আমি আন এটা উদাহৰণ লম যেটো উদাহৰণৰ জৰিয়তে এই ট্ৰিকটো বুজি পাবলৈ আমাৰ আৰু বেছি সুবিধা হ'ব বা আমি আৰু বেছি ভালকৈ বুজি পাম ঠিক আছে আমি যদি 32 ৰ বৰ্গ উলিয়াব লাগে তেতিয়া এই ট্ৰিকটো আমি কেনেকৈ ব্যৱহাৰ কৰিম এতিয়া আগতে কোৱাৰ দৰে প্ৰথম অংকটোৰ আমি কি লিখিব লাগে বৰ্গ লিখিব লাগে 3 ৰ যদি আমি বৰ্গ লিখো আমি কিমান পাম 9 পাম 3 স্কয়াৰ মানে হ'ল 9 কিন্তু প্ৰথমতে কৰতে আমি ইয়াত দুটা অংক পাইছিলো কিন্তু ইয়াত আমি কেইটা অংক পাইছো মাত্ৰ এটা অংক পাইছো যত আমি এটা অংক পাও এইটো বৰ্গ কৰিলে যত আমি এটা অংক পাও তাৰ আগত আমি এটা 0 লিখি ইয়াক কেইটা অংক কৰিব লাগিব দুটা অংক কৰিব লাগিব ঠিক তেনেদৰে 2 টোৰ যদি আমি বৰ্গটো উলিয়াও 2 ৰ বৰ্গ মানে 2 স্কয়াৰ 2 2 যা 4 2 2 গুণ 4 ইয়াতো কেইটা অংক পাও আমি এটা অংক পাও আৰু এটা অংক পালে ইয়াক কেইটা অংক কৰিব লাগিব দুটা আৰু দুটা অংক কৰিবলৈ ইয়াৰ আগত কি দিব লাগিব এটা 0 অৰ্থাৎ ইও দুটা অংক হৈ গল ইও দুটা অংক হৈ গল আগতে তোমালোকে দুটা অংক পাইছিলাই কিন্তু ইয়াতে তোমালোকে এটা অংক পোৱাৰ কাৰণে ইয়াৰ আগত এটা 0 দিব লগা হ'ল আৰু ইয়াতে এটা অংক পোৱাৰ কাৰণে ইয়াৰ আগত এটা 0 দিব লগা হ'ল এতিয়া আগৰ দৰে নিয়মটো একে থাকিব ইয়াৰ লগত ইয়াক আমি পূৰণ দিম 3 2 যা 6 6 2 যা 12 12 গতিকে প্ৰথম অংকটো বাদ দি আমি ইয়াত 12 লিখি দিম 12 লিখি দিম তাৰ পিছত আমি যোগ দিম 4 0 আৰু 2 যোগ কৰিলে আমি কি পাম 2 9 + 1 10 0 1 কেৰি এক হাতে গল তাৰ মানে এই 0 ৰ লগত 1 যোগ কৰিলে আমি কি পাম 1 পাম 1024 দুটা অংকৰে গঠিত সংখ্যাৰ বৰ্গ উলিয়াৰ আমি ট্ৰিকটো শিকিলো এইবাৰ আমি শিকিম তিনিটা অংকৰে গঠিত এটা সংখ্যাৰ বৰ্গ উলিয়াৰ ইজি ট্ৰিকটো আৰু এই ট্ৰিকটো তোমালোকে মাত্ৰ 5 ছেকেণ্ডত তিনিটা অংকৰে গঠিত এটা সংখ্যাৰ বৰ্গ তোমালোকে উলিয়াব পাৰিবা তো এতিয়া তিনি অংকৰে গঠিত এটা সংখ্যা
512 যদি আমি কি উলিয়াব লাগে বৰ্গ উলিয়াব লাগে এই ট্ৰিকটো ব্যৱহাৰ কৰি আমি কেনেকৈ কৰিম তোমালোকে 512টো ইয়াত লিখি ল'বা লিখি লৈ তোমালোকে মনত ৰাখিবা ইয়াৰে পৰা তোমালোকে 12 বিয়োগ দিবা 12 বিয়োগ দিলেহে তোমালোকে কিমান পাবা 500 পাবা অৰ্থাৎ এটা 500 বুলি ক'লে এটা অংক থাকিব আৰু পিছৰ দুটা শূন্য থাকিব আৰু ইয়াৰে পৰা যিহেতু তোমালোকে 12 বিয়োগ কৰিছা আৰু এইফালে কিন্তু 12 তোমালোকে যোগ কৰিব লাগিব যদি 12 বিয়োগ কৰা 12 যোগ কৰিব লাগিব এতিয়া 512ৰ পৰা যদি আমি 12 বিয়োগ কৰোঁ কিমান পাম আমি 500 পাম ঠিক আছে প্ৰথমতে আমি বিয়োগফলটো লিখিম 512ৰ পৰা যদি আমি 12 বিয়োগ কৰোঁ কিমান পাম 500 পাম আৰু 512ৰ লগত যদি আমি 12 যোগ কৰোঁ কিমান পাম 524 পাম ঠিক আছে এটো তোমালোকৰ মনত আছে 512ৰ পৰা 12 বিয়োগ কৰিলে 500 আৰু 512ৰ লগত 12 যোগ কৰিলে 524 পাম ইয়াৰ পিছত আমি ইয়াক হৰণ দিব লাগিব হৰণ দিওঁতে আমি চাব লাগিব 5ৰ পিছত কেইটা শূন্য আছে দুটা গতিকে ইয়াত আমি 1 এটা দি 1ৰ পিছত আমি কেইটা শূন্য দিম দুটা শূন্য দিম অৰ্থাৎ ইয়াত যদি দুটা শূন্য থাকে ইয়াতো আমি 1ৰ পিছত দুটা শূন্য দিম যদি ইয়াত তিনিটা শূন্য থাকে ইয়াতো আমি 1ৰ পিছত তিনিটা শূন্য দিম এতিয়া 105 গুণ কি হ'ব 500 ঠিক আছে এতিয়া এই পূৰণফলটো আমাক লাগে 5 এৰি যদি আমি 524ৰ লগত যদি আমি 5 পূৰণ দিওঁ 5 4 গুণ 20ৰ শূন্য হাতে গেল 2 5 2 গুণ 10 10 2 12 2 হাতে গেল 1 5 5 গুণ 25 25 একে কি হ'ব 26 অৰ্থাৎ ইয়াৰে পূৰণফল হ'ল 2620 ঠিক আছে ইয়াৰ পিছত এটা কাম আছে তোমালোকে কোনটো সংখ্যা যোগ কৰিছিলা আৰু কোনটো সংখ্যা বিয়োগ কৰিছিলা সেই সংখ্যাটো তোমালোকে কি উলিয়াব লাগিব বৰ্গ উলিয়াব লাগিব এতিয়া আমি ইয়াতে 12 যোগ কৰিছিলো আৰু 12 কি কৰিছিলো বিয়োগ কৰিছিলো আৰু 12ৰ বৰ্গ কিমান 12ৰ বৰ্গ তোমালোকে জানো 12ৰ বৰ্গ হ'ল 144 গতিকে ইয়াত আমি এটা কাম কৰিব লাগিব একৰ পিঠিত কেইটা অংক আছিল দুটা অংক আছিল সেই কাৰণে আমি ইয়াৰে দুটা অংক প্ৰথমতে লিখি লম দুটা অংক কি হ'ব 44 তাৰ পিছত কোনটো অংক ৰৈ গ'ল 12 আৰু 44 টো লিখাৰ পিছত ইয়াত যিটো ডিজিট আহে তাৰ তলতে এই 1 টো আমি কি কৰিব লাগিব লিখিব লাগিব তাৰ পিছত আমি ইয়াক যোগ দিম 4 4 1 2 6 2 এতিয়া এই ট্ৰিকটো ইউজ কৰি কিমান ফাষ্ট আমি তিনিটা ডিজিটৰ এটা সংখ্যাৰ বৰ্গ উলিয়াব পাৰোঁ সেইটোৱে মই তোমালোকক প্ৰমাণ দিম ধৰা হ'ল আমি 215ৰ কি উলিয়াব লাগে বৰ্গ উলিয়াব লাগে ঠিক আছে টাইম ষ্টাৰ্ট নাও 215 পৰা 15 বিয়োগ দিলে আমি কিমান পাম 200 পাম 215 লগত 15 যোগ দিলে আমি কিমান পাম 230 পাম ইয়াত কিমান আছে দুটা শূন্য আছে একৰ ভিতৰত আমি কেইটা শূন্য দিম দুটা শূন্য দিম 100 দ্বিগুণ কিমান হ'ব 230 দ্বিগুণ কিমান হ'ব 460 হ'ব আৰু ইয়াত কি আছে 15 আছে 15টো যোগ বা 15টো বিয়োগ হৈছে 15 15 গুণ কিমান হ'ব 225 হ'ব 225ৰ 25টো আমি ইয়াত লিখিম 2 ইয়াত আহিব ইয়াত 5 আহিব ইয়াত 2 আহিব ইয়াত যোগ কৰিলে 2 পাম 6 পাম 4 পাম 46225 46225 তিনিটা অংকৰে গঠিত কিছুমান সংখ্যাৰ মাজত এটা কি থাকে 0 থাকে আৰু এই মাজত 0 থকা তিনিটা অংকৰে গঠিত এটা সংখ্যাৰ বৰ্গ উলিয়াবলৈ এই ট্ৰিকটো কেনেদৰে ইউজ কৰিব লাগে এইবাৰ আমি সেই কথাটো আলোচনা কৰিম আমি যদি 702ৰ যদি আমি কি উলিয়াব লাগে বৰ্গ উলিয়াব লাগে ঠিক আছে তো আমি কি কৰিম প্ৰথমতে 702ৰ যদি বৰ্গ উলিয়াব লাগে ইয়াৰে পৰা আমি 2 কি কৰি দিম বিয়োগ কৰি দিম আৰু ইয়াতে 2 বিয়োগ কৰিলে ইয়াত 2 কি কৰিব লাগিব যোগ কৰিব লাগিব 702ৰ পৰা যদি আমি 2 বিয়োগ কৰোঁ কিমান পাম আমি 700 পাম আৰু 702ৰ লগত যদি আমি 2 যোগ কৰোঁ কিমান পাম আমি পাম 704 পাম ঠিক আছে আৰু এতিয়া আমি যদি চাওঁ ইয়াত 7ৰ পিছত কেইটা 0 আছে দুটা তো 1ৰ পিছত আমি কেইটা 0 দিব লাগিব দুটা 0 দিব লাগিব এতিয়া 100ৰে যদি আমি 7ক হৰণ দিওঁ 107 গুণ কিমান হ'ব 700 হ'ব ঠিক আছে এতিয়া 704ৰ লগত যদি আমি 7 পূৰণ দিওঁ 7 4 গুণ কি হ'ব 28 আৰু 7 7 গুণ কি হ'ব 49 ঠিক আছে ইয়াৰ পিছৰ কামটো হ'ল আমাৰ আমি কোনটো সংখ্যা ইয়াত যোগ বা বিয়োগ কৰিছিলোঁ 2টো আমি যোগ কৰিছিলোঁ 2টো আমি বিয়োগ কৰিছিলোঁ গতিকে আমাক 2ৰ বৰ্গ লাগিব 2 2 গুণ কি হ'ব 4 4ত কেইটা অংক থাকিল 4ত থাকিল আমাৰ কেইটা অংক থাকিল 4ত আমাৰ 4ত থাকিল মাত্ৰ এটা অংক
যিহেতু ইয়াত একৰ পিছত কেইটা জিৰ' আছে দুটা জিৰ' আছে তো আমিও ইয়াত দুটা অংক লিখিব লাগিব কিন্তু দুটা অংক কেনেকৈ লিখিম আছে আমাৰ কি 4 গতিকে দুটা অংক কৰিবলৈ ইয়াৰ পিছত আমি এটা কি দিলোঁ আমি জিৰ' দিলোঁ আৰু এইটোৱে হ'ব আমাৰ শুদ্ধ উত্তৰ এতিয়া এই বৰ্ডত যে তিনিটা কুৱেশ্যন দিয়া আছে এই তিনিটা কুৱেশ্যন তোমালোকে কিমান ছেকেণ্ডত সলভ কৰিব পাৰিবা সেইটো কমেণ্টত লিখিবলৈ নাপাহৰিবা যদি ভিডিওটো ভাল লাগিছে তেতিয়াহ'লে ভিডিওটো লাইক কৰিবা শ্বেয়াৰ কৰিবা চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু যদি তোমালোকে এনেকুৱা ধৰণৰ ভিডিও পাই থাকিবলৈ বিচৰা তেতিয়াহ'লে কাষত থকা নটিফিকেশ্যন বেলটো দবাই দিবলৈ নাপাহৰিবা গুড নাইট বাই বাই